নমস্কাৰ সকলোকে মই ইণ্ডিয়া টি ভি ডিঅ'লৈ স্বাগতম জনাইছোঁ আপোনালোক আৰু খুব ধুনীয়া পৰিৱেশ মাজত আছোঁ নীলাচল পাহাৰ অৱস্থিত কামাখ্যা মন্দিৰত আছোঁ অম্বুবাচী মেলা চলি আছে বিভিন্ন ভক্তপ্ৰাণী ৰাইজ আহি উপস্থিত হৈছেহি সেৱা আগবঢ়াইছে খুব ধুনীয়া এটা পৰিৱেশ আৰু বি দেশৰ বিভিন্ন প্ৰান্তৰ পৰা আৰু বিদেশৰ পৰা বিভিন্নজন সাধু সন্য়াসী আহিছে পৰিৱেশটো মই আপোনালোকক দেখুৱাবলৈ চেষ্টা কৰিম আৰু তলৰ পৰা আমি আহিছোঁ খোজকাঢ়ি মানে গাড়ীৰ ব্যৱস্থা নাই ইয়ালৈকে যেতিয়া আপোনাৰ হেৰি হয় তেতিয়া গাড়ী থাকে কিন্তু যেতিয়া অম্বুবাচী মেলা চলি আছে গতিকে গাড়ীৰ ব্যৱস্থা নাই আৰু এইখিনি সময়ত আপোনালোকে খোজকাঢ়ি আহিব লাগিব ৰাস্তা ঘাটে খুব ধুনীয়াকৈ পানীৰ ব্যৱস্থা কৰা হৈছে জোতা চেণ্ডেল থোৱাৰ ব্যৱস্থা কৰা হৈছে গোটেইখিনি খুব ধুনীয়াকৈ সুপৰিকল্পিতভাৱে ব্যৱস্থা কৰি দিছে আৰক্ষী বিভাগৰ ব্যক্তিসকলো আছে খুব ধুনীয়াকৈ ব্যৱস্থা কৰি দিছে গোটেইখিনিকে গতিকে ধন্যবাদৰ পাত্ৰ আৰু ইয়াতে লাখৰ ঘৰত ওপৰত মানুহ আহিছে আৰু সেই গোটেই মানুহখিনিৰ কাৰণে ইমান ধুনীয়া সু ব্যৱস্থা বৰ্তমান আমি গৈ আছো কামাখ্যা মন্দিৰলৈ আৰু কামাখ্যা মন্দিৰ নিৰ্মাণ কৰিছিল নৰকাসুৰে এয়া অম্বুবাচী মেলা আৰু এই উৎসৱ নীলাচল পাহাৰত থকা কামাখ্যা মন্দিৰত পালন কৰা হয় অসমীয়া সমাজত হাতলগা বুলি কোৱা হয় আহাৰ মাহত এই উৎসৱ হয় এই সময়ত দেৱী বসুমতী ঋতুমতী হয় বুলি কোৱা হয় ভাৰতবৰ্ষৰ একাৱন্নখন শক্তিপীঠৰ ভিতৰত কামাখ্যাও অন্যতম শক্তিপীঠ আৰু এই সময়ত অসমীয়া সমাজত খেতি বাতি কৰা মাটি খন্দা শস্য চিঙা বা পূজা পাৰ্বণ আদি বন্ধ থাকে এই অম্বুবাচীৰ সময়ত কামাখ্যাৰ দুৱাৰ চাৰিদিনৰ বাবে বন্ধ থাকে নিবৃত্তিৰ দিনাখনহে কামাখ্যাৰ দুৱাৰ খোলে আৰু পূজা পাৰ্বণ হয় সকলো ভক্তই আধ্যাত্মিকতাৰ মাজেৰে এই নিয়ম মানে প্ৰপাত অনুসৰি সতীৰ পিতৃ দক্ষই এক যজ্ঞ পাতিছিল আৰু এই যজ্ঞলৈ যিয়েক সতী আৰু জোঁৱাইক শিৱক নিমন্ত্ৰণ কৰা নাছিল পিতৃৰ ঘৰত যজ্ঞ পতাৰ কথা গম পাই শিৱৰ বাধা স্বত্বেও সতীয়ে যজ্ঞত উপস্থিত হৈছিল সতীক দেখি পিতাকে বহু অপমান হিৰস্বীকাৰ কৰিছিল সতীয়ে অপমান সুখিব নোৱাৰি যজ্ঞ থলীতে প্ৰাণ ত্যাগ কৰে এই খবৰ পাই শিৱই দক্ষ যজ্ঞ ধ্বংস কৰি সতীৰ দেশটো উঠাই লৈ গৈছিল তেতিয়া ভগৱান বিষ্ণুৱে সুদৰ্শন চক্ৰৰে সতীৰ দেশটো কেইবাটুকুৰাও কৰিছিল সতীৰ দেশৰ অংগবোৰ যিবোৰ স্থানত পৰিছিল সকলোবোৰ একো একোটা শক্তিপীঠৰূপে জনা যায় আৰু অসমৰ এই নীলাচল পাহাৰত সতীৰ জুনি অংশ পৰিছিল আৰু স্থানতেই শক্তিপীঠৰূপে জনা যায় এই মন্দিৰৰ ভিতৰত জুনি পূজা কৰা হয় সেই অনুসৰি মা কামাখ্যা বছৰত এবাৰ ঋতুমতী হয় আৰু সেই সময়তেই এই অম্বুবাচী মেলা হয় আৰু উক্ত সময়ত মন্দিৰৰ দুৱাৰ বন্ধ কৰি দিয়া হয় আৰু সেই সময়ত পূজা নহয় এই সময়ত সাধু সন্য়াসীসকলে দেৱীৰ পৰা নিজৰ শক্তি বৃদ্ধি কৰিবলৈ আৰু ভক্তসকলৰ নিজৰ মনোমাঞ্চা পূৰণ হ'বলৈ ইয়াত আহি ধ্যান তপস্যা আদি কৰি থকা দেখা যায় মন্দিৰত সেৱা জনাই অনুগ্ৰহ কৰি মন্দিৰ পৰিসৰৰ পৰা ওলাই যাব আপোনাক সহায় কৰাৰ বাবে সেৱকসকল আছে মহিলা কাঠৰ বয়োজ্যেষ্ঠ